ফলত হোৱা মৃত্যুৰ বিভীষিকাই জোকাৰি গৈছে উজনি অসমৰ কেইবাটাও গুৰুত্বপূৰ্ণ অঞ্চলক। পুনৰ বৃদ্ধি পাইছে বিষাক্ত সুৰাপানৰ ফলত মৃত্যু হোৱা লোকৰ সংখ্যা। এই পৰ্যন্ত এই মৃতকৰ সংখ্যা বৃদ্ধি হৈছে 86 জনলৈ। এই মুহূৰ্তলৈকে জে এম চি এইচত চিকিৎসাধীন হৈ থকা 34 জন লোকৰ মৃত্যু ঘটিছে। গোলাঘাটত মহিলাসহ 44 জন লোকৰ মৃত্যু আৰু যোৰহাটৰ বৰহোলাত এই মুহূৰ্তলৈকে মৃত্যু হৈছে 8 জন লোকৰ। এই মুহূৰ্তত আমি আপোনালোকক দেখাই আছো যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ দৃশ্য। এই মুহূৰ্তত যোৰহাট চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হয় স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গোলাঘাট আৰু যোৰহাটৰ বৰহোলা বিষাক্ত সুৰাপানৰ ফলত যি 86 জন লোকৰ মৃত্যু হয় সেই ৰোগীসকলৰ লগতে তাত চিকিৎসাধীন হৈ থকা ৰোগীসকলৰ স্বাস্থ্যৰ বুজ ল'বলৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমি আপোনালোকক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যোৰহাট চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হোৱাৰ দৃশ্যাংশ দেখাই আছো। আৰু ইয়াৰ লগে লগে গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা ৰোগীসকলৰ স্বাস্থ্যৰ বুজ ল'বলৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ পৰা পোনে পোনে ৰাওনা হৈছে স্বাস্থ্যমন্ত্ৰীগৰাকী। এই মুহূৰ্তত আমি আপোনালোকক জনাইছো আন এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত বিষাক্ত কুকুৰাই প্ৰায় 80 জন লোকৰ প্ৰাণ লোৱাৰ পিছতহে গা লৰিছে গোলাঘাট প্ৰশাসনৰ। নুমলীগড়ত অবৈধ দেশীয় কুকুৰাৰ বিৰুদ্ধে অভিযান চলাইছে গোলাঘাট প্ৰশাসনে আৰু লগে লগে মূৰ ফুলনি শ্যাম ৰায়পুৰ আৰু নাহৰবাৰী চাহ বাগিচাত কেইবাটাও দেশীয় কুকুৰাৰ ঘাটি লণ্ড বন্ধ কৰিছে বুলি এই মুহূৰ্তত আমাৰ হাতত খবৰ আহি পৰিছে। ৰাজ্যৰ এই বিভীষিকাময় পৰিস্থিতিৰ অধিক তথ্য আমি আপোনালোকক জনাই থাকিম। তাৰ বাবে চাই থাকিব নিউজ 24 নৰ্থ ইষ্ট।